লার্নার্স আজি আমি পার্সন উইথ ডিজেবিলিটি যাক আমি প্রতিবন্ধী বলে কওলোকর সোশিয়াল এক্সক্লুশন আর ইনক্লুশনের উপর আমি ডিসকাশ করিম। আর এইটো ডিসকাশ করিম যে ভারতত সোশিয়াল ইনক্লুশনের কারণে ভারত সরকারে বা অন্যান্য সংগঠন সমূহ বা দেশ বা দেশের অন্য স্টেটবুরে কেনে ধরনের বিভিন্ন ইনিশিয়েটিভ লৈছে সেই বিষয়ে আমি ডিসকাশ করিম উইথ স্পেশাল রেফারেন্স টু দ্য নর্থ ইস্ট অফ ইন্ডিয়া। এইটো আমি সকলোৱে দেখিছো বা জানিছো বুঝিছো যে প্রতিবন্ধী শিশুসকল বা প্রতিবন্ধী লোকসকলক তেওঁলোকৰ ফিজিওলজিক্যাল ডিসএডভান্টেজৰ কাৰণেই হওক বা তেওঁলোকৰ সচিও ইকনমিক কণ্ডিশ্যনৰ ডিসএডভান্টেজৰ কাৰণেই হওক মোষ্ট অফ দ্য অকেজনত তেওঁলোকক সোশ্যালি এক্সক্লুড কৰি ৰখা হয়। গতিকে তেওঁলোক যিহেতু আমাৰ নিজৰে হয় তেওঁলোকে ইজ এ পাৰ্ট অফ দ্য সোসাইটি তেওঁলোকক সোশ্যালি এক্সক্লুড কৰি ৰখাটো এটা অন্যায় আৰু সেই অন্যায়টো যিটো আমি সোশ্যাল ইনক্লুসিভৰ ভেৰিয়াছ ষ্টেপ লোৱা গৈছে যাতে তেওঁলোকৰ সোশ্যাল ইনক্লুজন এটা হোৱা যায়। ডক্টৰ লাইন টোডমান ডাইৰেক্টৰ অফ ইনষ্টিটিউট অন সোশ্যাল এক্সক্লুজন তেখেতে কৈছিল যে সোশ্যাল এক্সক্লুজন ইজ এ প্ৰচেছ টু ব্লক দ্য এন্টায়াৰ কমিউনিটি অৰ এন ইণ্ডিভিজুৱেল ফ্ৰম দ্য অপৰচুনিটিজ এণ্ড ৰিচোৰ্চেছ। অপৰচুনিটি আৰু ৰিচোৰ্চেছ বুলি ক'লে আমি ৰিচোৰ্চেছত সাধাৰণতে ইনক্লুড কৰোঁ হাউচিং, এমপ্লয়মেণ্ট, হেল্থ কেয়াৰ, চিভিল এংগেজমেণ্ট, ডেম'ক্ৰেটিক পাৰ্টিচিপেশ্যন। গতিকে আমি দেখা গৈছে যে তেওঁলোকক ডিপ্ৰাইভ কৰা যায় বা ছিষ্টেমেটিকেলি ব্লক কৰা যায় ফ্ৰম দ্য পাৰ্টিচিপেশ্যন অফ ৰিচোৰ্চেছ। তাৰমানে আমি দেখিছোঁ যে সমাজত যিবোৰ ঘটনা ঘটি থাকে, যিবোৰ ঘটনা পৰিক্ৰমা ঘটি থাকে, তাত তেওঁলোকে ভাগ ল'ব নোৱাৰে। যিহেতু মই পাৰ্চনেলি দেখিছোঁ যে মানুহ এজন ইকনমিকেলি ইণ্ডিভিজুৱেল বা ছেল্ফ ৰিলায়েণ্ট নহ'লে ছ'চিয়েল এক্সক্লুজনটো সম্ভৱ নহয়। সেইকাৰণে মই আজি বিশেষকৈ আপোনালোকৰ লগত ডিছকাছ কৰিম যে এজন মানুহ ইকনমিকেলি ছ'চিয়েল ৰিলায়েঞ্চ হ'বৰ কাৰণে কি কি ষ্টেপ লৈছে। আৰু বিশেষকৈ এজন মানুহ ইকনমিকেলি ৰিলায়েঞ্চ হ'বলৈ প্ৰথমতে তেখেতক এটা চাকৰি বা জব হওক বা এটা ইকনমিক চ'ৰ্চ ৰেভিনিউ চ'ৰ্চ এটাৰ প্ৰয়োজন হয়। গতিকে মই আজি আপোনালোকক ক'ম যে ভাৰতবৰ্ষত স্পেচিয়েলি ইন কণ্টেক্ট উইথ দ্য নৰ্থ ইষ্ট চৰকাৰে কি বিভিন্ন ধৰণৰ পলিচিজ লৈছে ফৰ দ্য ছ'চিয়েল ইনক্লুজন অফ দ্য পাৰ্চন উইথ ডিজেবিলিটি। মই আপোনালোকক আগেয়ে কৈছোঁ যে ছ'চিয়েল এক্সক্লুজন ইজ এ ছিষ্টেমেটিক ব্লক ফ্ৰম পাৰ্টিচিপেশ্যন অফ দ্য ৰিচোৰ্চেছ। গতিকে সেই ৰিচোৰ্চসমূহত পাৰ্টিচিপেট কৰিবৰ কাৰণে যিটো আমি ছ'চিয়েল ইনক্লুজন বুলি কওঁ সেইটোৰ কাৰণে বিভিন্ন ইনিচিয়েটিভ বিষয়ে আমি আজি ডিছকাছ কৰিম। পাৰ্চন উইথ ডিজেবিলিটি বা প্ৰতিবন্ধী লোকসকলৰ সোশিয়াল ইনক্লুজনের কারণে অকল ভারততেই নহয় গোটেই বিশ্বতে বিভিন্ন ধরনের ব্যবস্থা লওয়া হয়েছে। ILO ইন্টারন্যাশনাল লেবার অর্গানাইজেশনে লাস্ট ছটা দশক ধরে তেওঁলোকে প্রত্যেকখন দেশের পৃথিবীর প্রত্যেকখন দেশে এটা ন্যাশনাল পলিসি ফর্মেশন আর সোশিয়াল ইনক্লুজন পার্সন উইথ ডিজেবিলিটি সোশিয়াল ইনক্লুজনের কারণে এডভোকেট করে আহিছিল। তেওঁলোকে সদায় কৈছিল যে পাৰ্চন উইথ ডিজেবিলিটিজ শুড নট বি এক্সক্লুডেড ফ্ৰম দ্য ছ'চাইটি। আৰু সেইকাৰণে তেখেতলোকে বিভিন্ন ধৰণৰ আলোচনা বিলোচনাৰ জৰিয়তে এই বিষয়ৰ ওপৰত যথেষ্ট ষ্টেপছ লৈছিল। তেনেকুৱা তেওঁলোকে 1983 ৰিকমেণ্ডেশ্যন এটা লৈছিল 168 আৰু তেওঁলোকে পাঁচ নম্বৰ ৰিকমেণ্ডেশ্যনটো লৈছিল 1955ত। তেওঁলোকে কৈছিল যে কিছুমান স্পেসিফিক গাইডলাইন ইস্যু করেছিল গভর্নমেন্ট আর এমপ্লয়ারবুক যাতে পার্সন উইথ ডিজেবিলিটিজ মানুষকলক এমপ্লয়মেন্ট দিয়ে আর একটা ইকুয়াল অপরচুনিটি দিয়ে। ইকুয়াল অপরচুনিটি নিদিলে সোশিয়াল ইনক্লুজন প্রসেসটো কমপ্লিট নহব। সেই কারণে ILO যথেষ্টখিনি স্টেপ লৈছিল আর এই বিষয়ত আপনার ইউনাইটেড নেশনসে একটা এডহক কমিটি গঠন করে দিয়েছিল ডিসেম্বর 2001ত। আৰু এই এডহক কমিটিয়ে বিশ্বৰ বিভিন্ন এমপ্লয়াৰ বা দেশসমূহৰ লগত ডিছকাশ্যন কৰিছিল যাতে পাৰ্চন উইথ ডিজেবিলিটি লোকসকলক এটা ইকুৱেল অপৰচুনিটি দি পেলাই ছ'চিয়েল ইনক্লুজন কৰা হয় যাতে তেওঁলোকক সমাজত দে কেন লিভ উইথ এ প্ৰাইড। এই সংক্ৰান্তত ইণ্ডিয়াৰ আমাৰ ভাৰতবৰ্ষৰ
যিটো পৰিস্থিতি সেই বিষয়ে মই অলপ ক'বলৈ বিচাৰিছোঁ। ভাৰতবৰ্ষৰ কনষ্টিটিউচন অফ ইণ্ডিয়াই ইকুৱেল ৰাইটছ টু অল দিয়া হৈছে। তেওঁলোকৰ সংবিধানৰ চকুত ভাৰতৰ সকলোজন চিটিজেনেই ইকুৱেল। ইয়াত এওঁলোকে কোনো পাৰ্চন উইথ ডিজেবিলিটি হ'ব পাৰে বা পাৰ্চন উইথ নন ডিজেবিলিটি এনেকুৱা কোনো কেটাগৰি কৰা নাই। ভাৰতৰ আইনৰ চকুত সকলো লোক সমান। এইটো আৰু ইউ এন আৰু ILO যিখিনি মই কৈছোঁ যে তেওঁলোকে বিভিন্ন ধৰণৰ ষ্টেপছ লৈছিল ফৰ দ্য ছ'চিয়েল ইনক্লুজন অফ দ্য পাৰ্চন উইথ ডিজেবিলিটি, তেওঁলোকৰ সেই আলোচনা বিমোচনা আৰু কনষ্টিটিউচনৰ যিটো প্ৰভিজন আছে তাৰ ওপৰত বেছ কৰি ভাৰত চৰকাৰে 1995ত পাৰ্চন উইথ ডিজেবিলিটি এক্টখন ইমপ্লিমেণ্ট কৰিছিল। আৰু আণ্ডাৰ দিছ পাৰ্চন উইথ ডিজেবিলিটি এক্ট তেওঁলোকে কিছুমান ইনচেনটিভ লৈছিল বা কিছুমান ইনিচিয়েটিভ লৈছিল যাতে পাৰ্চন উইথ ডিজেবিলিটি যিখন আমি প্ৰতিবন্ধী লোক আছে তেওঁলোকক এটা ছ'চিয়েল ইনক্লুজন কৰিব পৰা যায়। মই আগতেই কৈছোঁ যে এমপ্লয়মেণ্টৰ জৰিয়তে এজন প্ৰতিবন্ধী লোকৰ ছেল্ফ ৰিলায়েন্স কৰিব পাৰি আৰু ছ'চিয়েল ইনক্লুজন প্ৰচেছটো কৰিব পাৰি। আমি যদি চাওঁ ILOৰ যিটো ডাটা আছে, ILOৰ ডাটা অনুসৰি অষ্ট্ৰেলিয়াত তেওঁলোকৰ ট'টেল পপুলেশ্যনৰ 53% পাৰ্চন উইথ ডিজেবিলিটিক তেওঁলোকে এমপ্লয়মেণ্ট দিছে। আমেৰিকাত 50% পাৰ্চন উইথ ডিজেবিলিটিক এমপ্লয়মেণ্ট দিছে। আৰু আমেৰিকা আৰু অষ্ট্ৰেলিয়াৰ মাজত ডিফাৰেঞ্চ এইটোৱে, আমেৰিকাত যি 50% পাৰ্চন উইথ ডিজেবিলিটিক তেওঁলোকে এমপ্লয়মেণ্ট দিছে, এই 50%ৰ কিন্তু 26% ছিভিয়াৰলি ডিজেবল। কিন্তু অষ্ট্ৰেলিয়াত 53% এমপ্লয়মেণ্ট ঠিকে দিছে কিন্তু তেওঁলোকৰ ছিভিয়াৰলি বা সংখ্যাটো আমাৰ হাতত নাই। কিন্তু আমেৰিকাত যিটো দিছে 50%ৰ আকৌ 26% হৈছে ছিভিয়াৰলি ডিজেবল। তেনেকৈ ইউৰোপীয়ান ইউনিয়নত 42% ডিজেবল মানুহক এমপ্লয়মেণ্ট দিয়া হৈছে। ছাউথ আফ্ৰিকাত 2001ৰ যিটো ৰিপৰ্ট আছে তাৰ মতে 19% পাৰ্চন উইথ ডিজেবিলিটি এপইণ্টমেণ্ট দিয়া হৈছে। কিন্তু অতি আনফৰ্চুনেট যে যিবোৰ ডেভেলপিং কাণ্ট্ৰি বা আণ্ডাৰ ডেভেলপ কাণ্ট্ৰি তেওঁলোকে কিন্তু এমপ্লয়মেণ্টৰ ৰেটটো বহুত কম। তেওঁলোকৰ তাত হয়তো 3% বা 4%ৰ ভিতৰতেই থাকে। আৰু যিহেতু ইণ্ডিয়া ইজ এ ডেভেলপিং কাণ্ট্ৰি আমাৰ ইয়াত এমপ্লয়মেণ্ট ৰেটটো বহুত কম। এতিয়া আমি যদি নৰ্থ ইষ্টৰ কণ্টেক্সটলৈ আহোঁ তেতিয়াহ'লে আমি গম পাওঁ যে অসমত এজ পাৰ চেঞ্চাছ ৰিপৰ্ট 2001 মতে অসমত ডিজেবলৰ সংখ্যা হৈছে 530,300। তেনেকৈ অৰুণাচলত আছে 33,315, মেঘালয়ত আছে 28,803, মিজোৰামত 16,011, মণিপুৰত আছে 28,374, নাগালেণ্ডত আছে 26,499, ত্ৰিপুৰাত আছে 58,908, আৰু ছিকিমত আছে 20,367। এই যিটো চেঞ্চাছ ৰিপৰ্ট আছে এইটো হৈছে অল অভাৰ ইণ্ডিয়াত যিটো আমাৰ পপুলেশ্যন আছে, ডিজেবল পপুলেশ্যন আছে, সেইটো হৈছে 3% ট'টেল পপুলেশ্যনৰ পপুলেশ্যন ইজ পাৰ্চন উইথ ডিজেবিলিটিজ। আৰু আমাৰ নৰ্থ ইষ্টত অলমষ্ট 4% পিপুল হয় যি ট'টেল পাৰ্চন উইথ ডিজেবিলিটিজ ইণ্ডিয়ান লেভেলত আছে, তাৰ 4% আমাৰ নৰ্থ ইষ্টৰ পৰা আছে। গতিকে ইট ইজ ভেলি এলাৰ্মিং। কিন্তু আগৰ শ্লাইডখনত এটা ডাটা আমি দেখিছিলোঁ যে চেঞ্চাছ ৰিপৰ্টক বাদ দি ইয়াত এটা এন জি অ' এটাৰ এটা CBR নেটৱৰ্ক বুলি তেওঁলোকে এটা ৰিচাৰ্চ কৰিছিল। ইভালুৱেট কৰোঁতে তেওঁলোকৰ কিন্তু ডেটা আৰু চেঞ্চাছ ডেটাৰ মাজত মানে বহুত এটা তফাত আছে। অসমত য'ত আমাৰ 530,000 বুলি কৈছে চেঞ্চাছ 2001 মতে, কিন্তু CBR নেটৱৰ্কে কৈছে 17,79,000। এই যে ডিফাৰেঞ্চটো আহিছে এইটো কাৰণে হয় যে অসমত যেতিয়া চেঞ্চাছ হৈছিল যিখিনি এনুমাৰেটৰ গৈ পেলাই এনুমাৰেশ্যন কৰিছিল তেওঁলোকে এনুমাৰেট কৰোঁতে তেওঁলোকে খালি সুধিছিল যে আপোনাৰ ঘৰত কোনোবা ডিজেবল আছে নেকি, যদি কোনোবাই কয় যে নাই তেওঁলোকে নাই বুলি লিখিছিল। কিন্তু এনেকুৱাও হ'ব পাৰে যে কোনোবা এজন মানুহৰ হয়তো ডিজেবিলিটিটো এইটো বৰ্ডাৰ লাইনত আছে, তেওঁক যদি টেকনিকেলি এছেছ কৰা যায় বা ইভালুৱেট কৰা যায় তেওঁ হয়তো ডিজেবল হয়। গতিকে সেই বস্তুটোৰ কাৰণে অকণমান ফিগাৰৰ এটা ডিফাৰেঞ্চ আহিছে। আৰু দুই নম্বৰ কথা, বহু ক্ষেত্ৰত
যিবোৰ ঘৰৰ পেৰেণ্টছ থাকে বা ফেমিলি মেম্বাৰ থাকে ডিজেবল মানুহ থাকিলে কিন্তু নাই বুলি ক'বলৈ প্ৰিফাৰ কৰে সেইটো কাৰণে এই ফিগাৰৰ ডিফাৰেঞ্চটো আহিছে আৰু আমি যদি চি বি আৰ নেটৱৰ্কৰ ফিগাৰটো লওঁ তেতিয়াহ'লে ইণ্ডিয়ান টোটেল যিটো পাৰ্চন উইথ ডিজেবিলিটি আছে তাৰ 11% কিন্তু পাৰ্চন অফ ডিজেবিলিটিজ ফ্ৰম নৰ্থ ইষ্ট গতিকে এই ফিগাৰ দুটা বৰ এলাৰ্মিং হয় এতিয়া আমি আজি মূল টপিকলৈ আহোঁ যে এমপ্লয়মেণ্ট অফ পাৰ্চন উইথ ডিজেবিলিটি এমপ্লয়মেণ্ট হৈছে এটা কণ্ট্ৰেক্ট ইয়াত দুটা পাৰ্টিৰ মাজত কণ্ট্ৰেক্ট হয় এমপ্লয়াৰ আৰু এমপ্লয়ীৰ মাজত গতিকে আমি কাকো ফ'ৰ্চ কৰিব নোৱাৰোঁ যে এজন মানুহক আপুনি এমপ্লয়মেণ্ট দিয়ক এমপ্লয়াৰে যদি নিবিচাৰে তেওঁ এমপ্লয়মেণ্ট নিদিবও পাৰে গতিকে যিহেতু পাৰ্চন উইথ ডিজেবিলিটিজখিনিৰ কাৰণে অকণমান তেওঁলোকে ফিজিঅ'লজিকেল গ্ৰ'থটো নোহোৱাৰ কাৰণে তেওঁলোক এটা ডিছএডভান্টেজ ষ্টেজত থাকে সেইকাৰণে গভৰ্ণমেণ্টে ভেৰিয়াছ ইনচেনটিভ লৈছিল ফৰ দ্য ছ'চিঅ' ইকনমিক ডেভেলপ অফ পাৰ্চন উইথ ডিজেবিলিটিজ থ্ৰু এমপ্লয়মেণ্ট সেই স্কীমবোৰৰ ভিতৰত তেওঁলোকে যিবোৰ প্ৰভিজন ৰাখিছিল পাৰ্চন উইথ ডিজেবিলিটি এক্ট তাৰ ভিতৰত প্ৰথমটো তেওঁলোকে কৰিছিল যে যিবোৰ পাৰ্চন উইথ ডিজেবিলিটি তেওঁলোকৰ কাৰণে 3% জব ৰিজাৰ্ভেশ্যন ৰাখিব আমি চবেই জানো দেৰ আৰ 4 টাইপছ অফ ডিজেবিলিটি এটা হৈছে লোকোমোটৰ ডিজেবিলিটি এটা হৈছে মেণ্টেলি ৰিটাৰ্ডেড ডিজেবিলিটি এটা হৈছে আপোনাৰ কমিউনিকেশ্যন ডিজেবিলিটি কমিউনিকেশ্যনত আপোনাৰ স্পীচ এণ্ড হিয়াৰিং দুয়োটা পৰে আৰু এটা হৈছে ভিজুৱেল ডিজেবিলিটি ইয়াত গভৰ্ণমেণ্টে 3% জব ৰিজাৰ্ভেশ্যন ৰাখিছে বাট 4টা কেটেগৰীৰ কাৰণে নহয় 3টা কেটেগৰীৰ কাৰণে 1% ফৰ ইচ কেটেগৰী যেনেকৈ 1% ৰাখিছে লোকোমোটৰ ডিজেবলৰ কাৰণে 1% ৰাখিছে কমিউনিকেশ্যন ডিজেবলৰ কাৰণে আৰু 1% জব ৰিজাৰ্ভেশ্যন ৰাখিছে ভিজুৱেল ডিজেবলৰ কাৰণে গতিকে গভৰ্ণমেণ্টে টোটেল 3% জব ৰিজাৰ্ভেশ্যন ৰাখিছে 2 নম্বৰ কথা গভৰ্ণমেণ্টে আৰু এটা পলিচি লৈছে যে কোনোবা প্ৰাইভেট এমপ্লয়াৰে যদি পাৰ্চন উইথ ডিজেবল মানুহ এজন এপইণ্টমেণ্ট দিয়ে আৰু তেখেতৰ চেলাৰী 25,000 টকা পৰ্যন্ত দিয়ে সেই পাৰ্টিকুলাৰ ডিজেবল মানুহজনৰ পি এফ ই এছ আইৰ কাৰণে এমপ্লয়াৰে যিটো পইচা দিব লাগিব সেই পইচাটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই দিব তাৰমানে এজন মানুহক এমপ্লয়মেণ্ট দিলে তেওঁৰ যিখিনি পি এফ পইচাটো এমপ্লয়াৰে দিলে হয় সেই পইচাটো তেওঁৰ ছেভিংছ হৈ যাব ডেট মানি উইল বি পেইড বাই গভৰ্ণমেণ্ট গতিকে এইটো এটা আনাডাৰ ইনচেনটিভ দিছিল যাতে মানুহসকল আগবাঢ়ি আহে আৰু পাৰ্চন উইথ ডিজেবল মানুহখিনিক এমপ্লয়মেণ্ট এটা দিয়ে 3 নম্বৰ তেওঁলোকে কৈছিল এজ ৰিলেক্সেশ্যন যিহেতু ডিজেবিলিটি চেপ্টাৰটো এটা ষ্টেট মেটাৰ হয় গতিকে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ইণ্ডিয়াৰ প্ৰত্যেকখন ষ্টেটলৈ এটা ইনষ্ট্ৰাকশ্যন দিছিল যাতে তেওঁলোকে নিজে এটা পাৰ্চন উইথ ডিজেবিলিটি এক্টৰ আণ্ডাৰত প্ৰভিজন বনাই এমপ্লয়মেণ্ট দিয়াৰ ক্ষেত্ৰত এজ ৰিলেক্সেশ্যন দিয়ে এনেই নৰ্মেল এজ ৰিলেক্সেশ্যনটো 10 বছৰ হৈছে কিন্তু নৰ্থ ইষ্টত প্ৰত্যেকখন ষ্টেটৰ কাৰণে বেলেগ বেলেগ হয় এতিয়া ধৰক আপুনি মেঘালয়ত যাওক মিজোৰামত যাওক নাগালেণ্ডত যাওক তেওঁলোকৰ এজ ৰিলেক্সেশ্যন 10 বছৰ দিয়া আছে কিন্তু অসমত এজ ৰিলেক্সেশ্যন 5 বছৰ দিয়া আছে এইটো 5 বছৰ অসমত যিটো হৈছে সেইটো ফৰ জেনেৰেল পিপুল এতিয়া তাতে যদি কোনোবাই এছ টি এছ চি অ' বি চি হয় তেওঁলোকৰ যিটো নৰ্মেল এজ ৰিলেক্সেশ্যন আছে সেইটো থাকিব তাৰ উপৰি এইটো 5 বছৰটো পাব ধৰক এজন এছ টি মানুহ তেওঁৰ এজ ৰিলেক্সেশ্যন 5 বছৰ আছে এজ পাৰ এছ টিৰ যিটো নৰ্মছ থাকে এতিয়া তেওঁ যদি তাতে পাৰ্চন উইথ ডিজেবিলিটি হয় তেওঁ আনাডাৰ 5 বছৰৰ এটা এডভান্টেজ পাব তাৰমানে টোটেল তেখেতৰ ক্ষেত্ৰত এজ ৰিলেক্সেশ্যন হ'ব 10 বছৰ গতিকে এনেকৈ বেলেগ ধৰণৰ বিভিন্ন ইনিচিয়েটিভ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই লৈছিল যাতে পাৰ্চন উইথ ডিজেবিলিটি মানুহখিনিক আমি ছ'চিয়েল ইনক্লুজন কৰিব পৰা যায় আৰু মই অলপ আগেয়ে কৈছোঁ যে এমপ্লয়মেণ্ট ইজ এ কণ্ট্ৰেক্ট যেতিয়ালৈকে এমপ্লয়াৰসকল ভলণ্টৰিলি আগবাঢ়ি নাহিব তেতিয়ালৈকে তেওঁলোকৰ এমপ্লয়মেণ্টটো সম্ভৱ নহয় গতিকে কনফেডাৰেশ্যন অফ ইণ্ডিয়ান ইণ্ডাষ্ট্ৰী যাক চি আই আই বুলি কওঁ তেওঁলোকে এটা কৰ্পৰেট কোড অন ডিজেবিলিটি ইন 2006 এটা ডেভেলপ কৰিছিল ফৰ দ্য এমপ্লয়মেণ্ট অফ পাৰ্চন উইথ ডিজেবিলিটিজ তেওঁলোকে এই ক্ষেত্ৰত তেওঁলোকে দুটা কোৰ গ্ৰুপ ছেট আপ কৰিছে এটা দিল্লীত এটা বেংগালুৰুত আৰু এই কোৰ গ্ৰুপ দুটাই পাৰ্চন উইথ ডিজেবিলিটিজক এমপ্লয়মেণ্ট ক্ষেত্ৰত ইন দ্য ছেক্টৰ অফ প্ৰাইভেট ইণ্ডাষ্ট্ৰিজ তেওঁলোকে কাম কৰি গৈ আছে কিন্তু যিহেতু এনেকুৱা তেওঁলোকৰ কোৰ গ্ৰুপ আমাৰ নৰ্থ ইষ্টত বা ইষ্টাৰ্ণ জ'নত নাই গতিকে আমাৰ যিখিনি মানুহ নৰ্থ ইষ্টৰ মানুহ আছে তেওঁলোকে এই সেৱাটোৰ পৰা অলপ বাদ পৰি আছে তেনেদৰে 11 5-year plan পাৰ্চন উইথ ডিজেবিলিটি মানুহখিনি এমপ্লয়মেণ্টৰ ক্ষেত্ৰত ভেৰিয়াছ স্কীম বা বেলেগ মানে অলপ স্পেচিয়েল সা সুবিধা দিয়া গৈছে
তেওঁলোকে কৈছে যে এতিয়া যিখিনি পোষ্ট পাৰ্চন উইথ ডিজেবিলিটিৰ কাৰণে এমপ্লয়াৰ এপইণ্টমেণ্ট দিব সেই পোষ্টখিনি এডহক আৰু আৰ্বিট্ৰেৰিলি ছিলেক্ট আইডেণ্টিফাই কৰা হৈছে কিন্তু ইলেভেন ফাইভ ইয়াৰ প্লেনে কৈ আছে যে যিহেতু পোষ্টখিনি এডহক আৰু আৰ্বিট্ৰেৰিলি ছিলেক্ট কৰা আছে আইডেণ্টিফাই কৰা আছে এইটো ক্ষেত্ৰত একচুৱেলি স্পেচিয়েলাইজ মানুহক লগাব লাগে কাৰণ এজন যদি পাৰ্চন তেখেত ধৰক লোকমোটৰ ডিজেবিলিটি এইটো হেণ্ডেল কৰে তেওঁ ভালকৈ ক'ব পাৰিব যে কেনেকুৱা ধৰণৰ জব লোকমোটৰ ডিজেবল মানুহৰ কাৰণে চুইটেবল হ'ব তেনেকৈ এজন মানুহ যোনে ধৰক ভিজুৱেল ডিজেবিলিটি হেণ্ডেল কৰি আছে তেওঁক ভালকৈ ক'ব পাৰিব যে কেনেকুৱা ধৰণৰ কাম ভিজুৱেল পাৰ্চন উইথ ডিজেবিলিটিৰ কাৰণে চুইটেবল হ'ব কিন্তু আপুনি যদি তাত আৰ্বিট্ৰেৰিলি বা এডহকভাৱে পোষ্টটো আইডেণ্টিফাই কৰি আপুনি ৰিজাৰ্ভ ৰাখে হ'ব পাৰে সেই পাৰ্টিকুলাৰ পোষ্টটো তাৰ কাৰণে চুইটেবল নহয় সেইকাৰণে ইলেভেন ফাইভ ইয়াৰ প্লেনে কৈ আছে যে আমি যিবোৰ আইডেণ্টিফাই কৰিব লাগিব পোষ্টবোৰ সেইবোৰত আমি স্পেচিয়েলাইজ মানুহ ইনভল্ভ কৰিব লাগে এক্সপাৰ্টক ইনভল্ভ কৰিব লাগে তেনেদৰে তেওঁলোকে আৰু এটা কথা কৈছিল যে যিবোৰ বেকলগ ভেকেঞ্চি আছে সেইবোৰ আমি টাইম বাউণ্ড কৰি এপইণ্টমেণ্টটো ক্লিয়াৰ কৰিব লাগে যাতে এমপ্লয়মেণ্টৰ থ্ৰুৱেদি পাৰ্চন উইথ ডিজেবিলিটিজৰ এটা ছ'চিয়েল ইনক্লুজন হয় আৰু তেওঁলোকে নিজৰ ভৰিত থিয় হ'ব পাৰে আৰু তেওঁলোকে কৈছিল যে বিভিন্ন ধৰণৰ ইনচেনটিভ আৰু স্কিম এমপ্লয়মেণ্টৰ কাৰণে ইণ্ট্ৰডিউচ কৰিব লাগে আপোনালোকে যদি চাই এটা বস্তু দেখিব যে মিনিষ্ট্ৰী আৰু ডিপাৰ্টমেণ্টত টোটেল নাম্বাৰ অফ পোষ্ট আছে 26,98,762 এইটো আপোনাৰ বেছলাইন ৰিপৰ্ট 2009 মতে ডেটাখিনি লোৱা হৈছে তাৰে ভিতৰত 2,81,398 পোষ্ট আইডেণ্টিফাই কৰা হৈছে ডিজেবল মানুহৰ কাৰণে মই আগতেই কৈছোঁ যে যিখিনি পোষ্ট হৈছে সেইখিনি এডহক আৰু আৰ্বিট্ৰেৰিলি কৰিছে গতিকে কোনো নাজানে যে এইখিনি পোষ্ট হুৱেডাৰ ডিজ পোষ্ট আৰ চুইটেবল ফৰ পাৰ্চন উইথ ডিজেবিলিটিজ অৰ নট কিন্তু তাতেও বৰ দুখ লগা কথা যিখিনি পোষ্ট আইডেণ্টিফাই কৰিছে ডেট ইজ 2,81,398 তাৰে মাত্ৰ 9,975 পোষ্টে অনলি পাৰ্চন উইথ ডিজেবিলিটিজ এপইণ্টমেণ্ট দিছে তাৰমানে এমপ্লয়মেণ্ট পাৰ্চেণ্টেজটো হৈছে 3.54% আৰু অভাৰঅল যদি আপুনি এমপ্লয়মেণ্টটো চাই ডেট ইজ 0.37% তাৰমানে গভৰ্ণমেণ্টে 3% পোষ্ট ৰিজাৰ্ভেশ্যন ৰাখিছে কিন্তু একচুৱেল এমপ্লয়মেণ্ট হৈছে 0.37% তাৰমানে ৰিজাৰ্ভেশ্যন ফিগাৰতকৈ 2.63% এতিয়ালৈকে এমপ্লয়মেণ্ট হোৱা নাই পাব্লিক চেক্টৰটো দেখা যায় যে টোটেল নাম্বাৰ অফ পোষ্ট আছে 45,27,293 তাৰ ভিতৰত আইডেণ্টিফাই কৰিছে 4,60,396 গতিকে এমপ্লয়মেণ্ট দিছে ডিজেবল পাৰ্চনক 20,053 অৰ্থাৎ 4.46% আইডেণ্টিফাইড পোষ্টৰহে 4.46% কিন্তু অভাৰঅল এমপ্লয়মেণ্ট ইজ 0.44% তথাপিতো পাব্লিক চেক্টৰ আণ্ডাৰটেকিঙত উইথ কম্পেয়াৰ টু গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছ অকণমান বেছি কিন্তু আটাইতকৈ দুখৰ কথা প্ৰাইভেট চেক্টৰত এমপ্লয়মেণ্ট ষ্টেটাছটো অতি শোচনীয় আপোনালোকে যদি চাই দেখিব হিন্দুস্তান লিভাৰত অনলি 0.01%হে এমপ্লয়মেণ্ট হৈছে ডিজেবল পাৰ্চন তেনেকৈ ইণ্ডিয়ান হোটেল কোম্পানীজত 0.01% মহিন্দ্ৰা এণ্ড মহিন্দ্ৰাত 0.1% গতিকে আপুনি যদি তেনেকৈ গোটেইখিনি ফিগাৰ আমি লওঁ তেতিয়াহ'লে প্ৰাইভেট চেক্টৰত কিন্তু এমপ্লয়মেণ্টৰ ৰেটটো হৈছে অনলি 0.036% এতিয়া যদি আমি ভাবি চাওঁ যে কি কাৰণত তেওঁলোকৰ এমপ্লয়মেণ্ট ৰেটটো ইমান কম ইয়াৰ বেছিক ৰিজন দুটা প্ৰথম হৈছে প্ৰি জুডাইজ মাইণ্ড ছেটআপ অফ এমপ্লয়াৰ এমপ্লয়াৰবোৰে ভাবে যদি এজন পাৰ্চন উইথ ডিজেবিলিটি মানুহক এপইণ্টমেণ্ট দিয়া যায় তেওঁ নন ডিজেবল মানুহ এজনৰ সমান কাম কৰিব নোৱাৰিব আৰু দুই নম্বৰ এটা পাৰ্চন উইথ ডিজেবিলিটি এপইণ্টমেণ্ট দিয়াৰ লগে লগে তেওঁক এটা বেৰিয়াৰ ফ্ৰী এনভাইৰনমেণ্ট দিব লাগিব য'ত ফাইনেন্সিয়েল ইনভলভমেণ্ট থাকিব গতিকে এই দুটা কাৰণতে এমপ্লয়মেণ্ট ৰেটটো সাধাৰণতে কম দেখা যায় কিন্তু আপোনালোকে ইয়াত যদি চাই এটা দেখিব যে এই মানুহজনৰ এইটো ভৰি আৰ্টিফিচিয়েল লিংক হয় কিন্তু তেখেতক ইকুৱেল অপৰচুনিটি দিছে তেওঁ নৰ্মেল মানুহ এজনৰ নিচিনা বডি বিল্ডিঙত পাৰ্টিচিপেট কৰিছে গতিকে তেওঁলোককো যদি অপৰচুনিটি দিয়া যায় কিন্তু তেওঁলোকে ইকুৱেলি পাৰফৰ্ম কৰিব পাৰিব মই ইয়াতে দুটামান ছাকচেছ ষ্ট'ৰিজৰ কথা ক'ব খোজোঁ শক্তি ট্ৰেডিং কোম্পানী বুলি এটা ছাউথ ইণ্ডিয়ান বেছড কোম্পানী এটা আছে ইণ্ডিয়ান কোম্পানী তেওঁলোকে টোটেল ৱৰ্ক ফৰ্চৰ 20% ডিজেবল মানুহ এমপ্লয়মেণ্ট দিছে আৰু তেওঁলোকৰ টাৰ্ণ অভাৰ হৈছে ৰুপিজ 331 মিলিয়ন
তেনেকৈ চাইলেন্স বুলি এটা কোম্পানী এটা আছে কলকাতা বেছ, তেওঁলোকে টোটেল ৱৰ্কফৰ্চ 82 তেওঁলোকৰ, তাৰ ভিতৰত 67% হৈছে পাৰ্চন উইথ ডিজেবিলিটি, তাৰমানে 82% হৈছে ডিজেবিলিটি মানুহ। আৰু তেওঁলোকে এই ডিজেবল মানুহখিনিয়ে বনোৱা বস্তু বিক্ৰী কৰি বছৰত 80 লাখ টকাৰ বিজনেছ কৰি আছে। আৰু এই দুইটা কোম্পানী প্ৰফিট মেকিং, তেওঁলোকে তেওঁলোকৰ এমপ্লয়িখিনিক PF, ESI যিমান ফেচিলিটি দিব লাগে সব ফেচিলিটি দিছে ইনক্লুডিং বোনাছ। গতিকে এটা কথা যে মানুহৰ মনত যিটো ধাৰণা আছে যে পাৰ্চন উইথ ডিজেবিলিটি এজন এপইণ্টমেণ্ট দিলে তেওঁ নন পাৰ্চন উইথ ডিজেবিলিটিৰ সমান কাম কৰিব নোৱাৰিব, সেইটো ভুল। খালি তেওঁলোকক ইকুৱেল অপৰচুনিটিজ এটা দিব লাগে। গতিকে তেওঁলোকক এই অপৰচুনিটি দিবৰ কাৰণে গভৰ্ণমেণ্টে বেলেগ বহুত ধৰণৰ ষ্টেপ লৈছে, যেনেকৈ মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টে তেওঁলোকে 3টা ষ্টেটিউটৰী বডি, 7খন নেশ্যনেল লেভেল ইনষ্টিটিউট, 2টা পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং, 5টা কম্প'জিট ৰিজনেল চেণ্টাৰ তেওঁলোকে এষ্টাব্লিছ কৰিছে ফৰ দ্য ৰিহেবিলিটেশ্যন ট্ৰেইনিং এণ্ড স্পেচিয়েল এডুকেশ্যন অফ পাৰ্চন উইথ ডিজেবিলিটি। তেনেকৈ মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই তেওঁলোকে ভকেশ্যনেল ৰিহেবিলিটেশ্যন চেণ্টাৰ VRC বুলি যাক কয় তেনেকুৱা এষ্টাব্লিছ কৰিছে ফৰ দ্য ৰিহেবিলিটেশ্যন ট্ৰেইনিং অফ দ্য ডিজেবল পাৰ্চন। গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই এতিয়ালৈকে 43 নম্বৰ অফ স্পেচিয়েল এমপ্লয়মেণ্ট এক্সচেঞ্জ এষ্টাব্লিছ কৰিছে। স্পেচিয়েল এমপ্লয়মেণ্ট এক্সচেঞ্জ বস্তুটো হৈছে য'ত ডিজেবল মানুহসকলে তেওঁলোকে গৈ তেওঁলোকৰ নাম ৰেজিষ্টাৰ কৰিব পাৰিব, আৰু যিবোৰ পোষ্ট আইডেণ্টিফাই কৰা হৈছে পাৰ্চন উইথ ডিজেবিলিটিৰ কাৰণে সেই পোষ্টখিনি তেওঁলোকে তাৰ পৰা স্পনচৰ কৰিব। গতিকে ইট ইজ এ স্পেচিয়েল কাইণ্ড অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ ফৰ পাৰ্চন অফ ডিজেবিলিটিজ। আৰু আমাৰ হাতত থকা তথ্য অনুসৰি 3200 পাৰ্চন উইথ ডিজেবিলিটিজক এই স্পেচিয়েল এমপ্লয়মেণ্ট এক্সচেঞ্জবোৰৰ থ্ৰুৱেদি টিল 2005 ডিচেম্বৰলৈ এমপ্লয়মেণ্ট দিয়া হৈছে। তেনেকৈ ভকেশ্যনেল ৰিহেবিলিটেশ্যন চেণ্টাৰবোৰে 2007 আৰু 2008 বৰ্ষৰ ভিতৰত 30,967 বিভিন্ন পাৰ্চন উইথ ডিজেবিলিটিজক ইভালুৱেট কৰিছে, আৰু তাৰ ভিতৰত 30,452জনৰ 10,518জন পাৰ্চন উইথ ডিজেবিলিটিক এমপ্লয়মেণ্ট দিছে, ৰিহেবিলিটেট কৰিছে। এতিয়া কথাটো হৈছে পাৰ্চন অফ ডিজেবিলিটিজক এমপ্লয়মেণ্ট দিলে কি কি বেনিফিট আছে। বেনিফিট আছে কষ্ট ছেভিং, এজন পাৰ্চন উইথ ডিজেবিলিটি যদি আপুনি এপইণ্টমেণ্ট দিয়ে, এডভান্টেজটো এইটো যে তেওঁলোকে সাধাৰণতে জব এৰি নাযায়, যিটো আমি এমপ্লয়ী টাৰ্ণ অভাৰ বুলি কওঁ, সেই এমপ্লয়ী টাৰ্ণ অভাৰ কষ্টটো বাছি যায়। কাৰণ তেওঁলোকে এটা জেগাত জব পালে 2 নম্বৰ জবটো সাধাৰণতে বিচাৰি নাযায়, কাৰণ তেওঁলোকে নিজৰ ডিছএডভান্টেজটোৰ কথা জানে। গতিকে এজন পাৰ্চন উইথ ডিজেবিলিটি এমপ্লয়মেণ্ট দিলে তেওঁৰ পৰা যিটো টাৰ্ণ অভাৰ কষ্ট হয়, এমপ্লয়ী টাৰ্ণ অভাৰ কষ্ট, ডেট কেন বি ছেভ। 2 নম্বৰ কথা, এজন পাৰ্চন উইথ ডিজেবিলিটি যেতিয়া এমপ্লয়মেণ্ট দিয়া যায় তেতিয়াহ'লে বাকী যিখিনি এক্সিষ্টিং ৱৰ্ক ফ'ৰ্চ আছে ষ্টাফ তাতে, তেওঁলোকৰ মৰেল এনহেন্সমেণ্ট এটা হয়। তেওঁলোকে দেখে যে য়েছ, আমাৰ এমপ্লয়াৰে এজন পাৰ্চন উইথ ডিজেবিলিটি এমপ্লয়মেণ্ট দিছে, গতিকে ছ'চিয়েল ইনক্লুজনৰ প্ৰচেছটো কণ্টিনিউ কৰিছে, গতিকে তেওঁলোকৰ মৰেল এনহেন্সমেণ্ট এটা হয়। 3 নম্বৰ কথা হৈছে, যিহেতু তেওঁলোকে এমপ্লয়ী টাৰ্ণ অভাৰ ৰেচিঅ'টো কম কৰে, তেওঁলোকে টাৰ্ণ অভাৰৰ বেছি পক্ষপাতী নহয়, গতিকে তেওঁলোকৰ ডিপেণ্ডেঞ্চি ৰেটটো বাঢ়ি যায়। কাৰণ তেওঁলোকে জানে যে এইটো অৰ্গেনাইজেশ্যনত আমি কাম কৰিব লাগিব আৰু এইটো অৰ্গেনাইজেশ্যনতে প্ৰায় আমি ৰিটায়াৰ কৰিব লাগিব। গতিকে তেওঁলোকে সেই কথাটো যেতিয়া তেওঁলোকৰ মনত থাকে, তেওঁলোকে এটাই চেষ্টা কৰে যাতে তেওঁলোকে বেষ্ট আউটপুটটো দিয়ে, আৰু যেতিয়া বেষ্ট আউটপুট দিব যায় তেতিয়া তেওঁলোকৰ ডিপেণ্ডেঞ্চি লেভেলটো ডেফিনেটলি বাঢ়ি যায়। 4 নম্বৰ এটা হৈছে, আমি সাধাৰণতে এমপ্লয়মেণ্টৰ ক্ষেত্ৰত সদায় যিবোৰ মানে নন পাৰ্চন উইথ ডিজেবিলিটি এমপ্লয়মেণ্ট দিওঁ, কিন্তু পাৰ্চন উইথ ডিজেবিলিটি এই লোকসকলো হৈছে আনটেপ ৰিচোৰ্চ ফৰ স্কিলছ এণ্ড টেলেণ্ট। তেওঁলোকৰো টেলেণ্ট বহুত আছে, তেওঁলোকৰো স্কিল বহুত আছে। এতিয়া আমি এটা উদাহৰণ ল'ব পাৰোঁ, যেনেকৈ পাৰ্চন উইথ ডিজেবিলিটি লোকসকলৰ কাৰণে অলিম্পিক হয়, তেওঁলোকে যিটো খেল খেলে বা যিটো পাৰফৰ্মেঞ্চ দিয়ে, আমাৰ নন পাৰ্চন উইথ ডিজেবিলিটি এভাৰেজ লোক এজনৰ কাৰণে দিয়াটো অলপ টান হৈ পৰে। এতিয়া যদি আমি নৰ্থ ইষ্টত পাৰ্চন উইথ ডিজেবিলিটিৰ এমপ্লয়মেণ্টৰ কাৰণে লোৱা ইনিচিয়েটিভবোৰৰ বিষয়ে কওঁ, তেতিয়াহ'লে আমি দেখিম যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই 2টা ভকেশ্যনেল ৰিহেবিলিটেশ্যন চেণ্টাৰ এষ্টাব্লিছ কৰিছে নৰ্থ ইষ্টত ফৰ দ্য ৰিহেবিলিটেশ্যন অফ পাৰ্চন উইথ ডিজেবিলিটিজ। এটা আছে অসমৰ গুৱাহাটীত আৰু এটা আছে ত্ৰিপুৰা আগৰতলাত। তেনেদৰে 4খন স্পেচিয়েল এমপ্লয়মেণ্ট এক্সচেঞ্জ এষ্টাব্লিছ কৰা হৈছে এণ্টায়াৰ নৰ্থ ইষ্টত ফৰ দ্য এমপ্লয়মেণ্ট অফ পাৰ্চন উইথ ডিজেবিলিটি। ইয়াৰে 2খন এমপ্লয়মেণ্ট এক্সচেঞ্জ আছে অসমত, এখন গুৱাহাটীত, এখন যোৰহাটত।
এখন আছে অরুণাচলৰ নাহৰলগুণত আৰু এখন আছে মণিপুৰত। তেনেদৰে কম্পজিট ৰিজনেল চেণ্টাৰ ফৰ পাৰ্চন উইথ ডিজেবিলিটি বুলি এটা অৰ্গেনাইজেশ্যন ষ্টাব্লিছ কৰিছে গভৰ্ণমেণ্ট ইণ্ডিয়াই গুৱাহাটীত। এওঁলোকৰ তাত কম্পজিট ৰিজনেল চেণ্টাৰত যি চাৰিটা ডিফাৰেণ্ট টাইপ অফ ডিজেবিলিটি আছে গোটেই ডিজেবিলিটিকেইটা একেখন ৰূপৰ আণ্ডাৰত ট্ৰিটমেণ্ট কৰা হয়। যেনেকৈ আগতে যদি লোকমোটৰ ডিজেবিলিটিটো ট্ৰিটমেণ্ট কৰা হৈছিল কলকাতাত হিয়াৰিঙৰ কাৰণে হয়তো তেওঁলোক যাব লাগিছিল মুম্বাই, তেনেদৰে কাৰোবাৰ যদি মেণ্টেল ৰিটাৰ্ডেশ্যনৰ প্ৰব্লেম আছে তেওঁক যদি ট্ৰিটমেণ্ট কৰা হৈছিল ছেকেণ্ডেৰাবাদত, আকৌ বেলেগ আকৌ তেওঁৰ যদি লোকমোটৰ থাকে তেওঁৰ ট্ৰিটমেণ্টৰ কাৰণে কলকাতাত আনিব লাগে। গতিকে এজন মানুহৰ যদি মাল্টিপাৰ্পাজ ডিজেবিলিটি থাকে তেতিয়াহ'লে সেই মানুহজনক এক জেগাত ট্ৰিটমেণ্ট দিয়াটো টান আছিল। আৰু সেইটো কথা মনত ৰাখিয়ে ভাৰত চৰকাৰে কম্পজিট ৰিজনেল চেণ্টাৰ এটা ষ্টাব্লিছ কৰিছিল য'ত চাৰিওটা ডিজেবিলিটি একেখন ৰূপৰ আণ্ডাৰত ট্ৰিটমেণ্ট দিব পাৰি। আৰু তেনেকুৱা এটা CRC কম্পজিট ৰিজনেল চেণ্টাৰ আমাৰ গুৱাহাটীত গুৱাহাটী মেডিকেল কলেজৰ কেম্পাছত ভাৰত চৰকাৰে স্থাপন কৰিছে। এতিয়া অতি দুখৰ কথাটো হৈছে যে যদিও 3% জব ৰিজাৰ্ভেশ্যন ৰখা হৈছে ফৰ দ্য এমপ্লয়মেণ্ট অফ পাৰ্চন উইথ ডিজেবিলিটি, কিন্তু প্ৰকৃত ক্ষেত্ৰত এইটো এতিয়ালৈকে বৰ ইমপ্লিমেণ্ট হোৱা নাই আমাৰ অসমত। মই এটা উদাহৰণ দিব পাৰোঁ, অসমৰ যিটো 2006 যিটো APSC পৰীক্ষা হৈছিল তাত পাৰ্চন উইথ ডিজেবিলিটিজৰ কাৰণে কোনো প্ৰভিজন ৰখা হোৱা নাছিল, যাৰ কাৰণে পাৰ্চন উইথ ডিজেবিলিটি বুলি এটা গুৱাহাটী হাইকোৰ্টত এটা কেছ কৰিছিল আৰু অনাৰেবল গুৱাহাটী হাইকোৰ্টে 1% পোষ্ট ৰিজাৰ্ভেশ্যন ৰাখিবৰ কাৰণে ইনষ্ট্ৰাকশ্যন দিছিল। তেনেদৰে আৰু এটা ঘটনা ঘটিছিল প্ৰফুল্ল পাটৰ, তেখেতক এপইণ্টমেণ্ট দিয়া হৈছিল টিচাৰ হিচাপে, কিন্তু তেখেতৰ এটা এক্সিডেণ্টত তেখেতৰ ডিজেবিলিটি এটা ডেভেলপ কৰে আৰু ডিজেবিলিটি ডেভেলপ কৰাৰ কাৰণে গভৰ্ণমেণ্টে তেখেতক চাকৰিৰ পৰা অপসাৰণ কৰিছিল। কিন্তু আণ্ডাৰ দ্য প্ৰভিজন অফ পাৰ্চন উইথ ডিজেবিলিটি কোনোবা মানুহৰ যদি ডিজেবিলিটি এটা ডেভেলপ কৰে তেওঁৰ পষ্টটো বা তেওঁৰ পজিশ্যনটো তললৈ নমাব নোৱাৰে। সেইটোৰ ক্ষেত্ৰত তেওঁ যেতিয়া গুৱাহাটী হাইকোৰ্টত এপিল কৰিলে আণ্ডাৰ দ্য প্ৰভিজন অফ ডেট ছেকশ্যন, গুৱাহাটী হাইকোৰ্টে ডিচিশ্যন দিছিল যে নহয়, তেখেতক চাকৰিত ৰাখিব লাগে আৰু তেখেতক অতৰুৱা সময়ত যিমানখিনি পইচা তেখেতৰ লোকচান হ'ল ফুল পে' দিবৰ কাৰণে অসম চৰকাৰক তেওঁলোকে ইনষ্ট্ৰাকশ্যন দিছিল। আৰু এটা ৰিচেণ্ট ছাৰ্ভে এটা হৈছিল, ছাৰ্ভেটোত দেখা গৈছিল যে এনৰেগা প্ৰজেক্টটো অসমত ইমপ্লিমেণ্ট হৈছে। যিহেতু 3% জব ৰিজাৰ্ভেশ্যন আছে ফৰ দ্য পাৰ্চন অফ ডিজেবিলিটিজ, কিন্তু এনৰেগাত কিন্তু 3% এমপ্লয়মেণ্ট দিয়া হোৱা নাছিল। তেওঁলোকৰ এটা ছাৰ্ভে কৰা হৈছিল, ছাৰ্ভেটোত দেখা গৈছে যে অনলি 0.36% মানুহকহে এনৰেগাত এমপ্লয়মেণ্ট কৰিছে পাৰ্চন উইথ ডিজেবিলিটিজ। ঠিক তেনেকৈ আপোনাৰ বিনীতা সেনাপতি, তেখেত আছিল লোকোমোটৰ ডিজেবল, তেখেত ছিলেকশ্যন পাইছিল অসম মেডিকেল কলেজত এডমিশ্যনৰ কাৰণে, কিন্তু তেখেতকো এডমিশ্যন দিয়া হোৱা নাছিল কাৰণ তেখেত লোকোমোটৰ ডিজেবল আছিল। আল্টিমেটলি তেখেতে গুৱাহাটী হাইকোৰ্টক এপ্ৰ'চ কৰিলে, গতিকে গুৱাহাটী হাইকোৰ্টে ক'লে যে যিহেতু ইকুৱেল ৰাইট দিব লাগিব তেওঁ ডিজেবল পাৰ্চন হ'বলৈও তেখেতক এডমিশ্যন দিবৰ কাৰণে হাইকোৰ্টে ডাইৰেকশ্যন দিছিল। গতিকে এটা কথা আমি দেখিব পাৰোঁ, যদিও প্ৰভিজন বা ইনচেনটিভ লাগিছে ইন ট্ৰু চেন্স ৰিয়েলিটি, কিন্তু সেইটো এপ্লিকেবল হোৱা নাই। এইখিনি হৈছে এষ্টিমেটেড পাৰ্চন উইথ ডিজেবিলিটিজ এমপ্লয়মেণ্ট ইন নৰ্থ ইষ্ট। কাৰণ আমি যিখিনি এতিয়ালৈকে এমপ্লয়মেণ্ট হৈছে তাৰ ডাটা মই আগতেই কৈ আহিছোঁ যে পাব্লিক ছেক্টৰত হৈছে 0.44%, গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছ এণ্ড ইণ্ডাষ্ট্ৰী ডিপাৰ্টমেণ্টছবোৰত হৈছে অনলি 0.37%, আৰু প্ৰাইভেট ছেক্টৰত হৈছে অনলি 0.30%। তাৰমানে এভাৰেজ যদি লোৱা যায় এভাৰেজ এমপ্লয়মেণ্ট ইজ 0.037%। গতিকে সেই বেচিছ